নমস্কার। ৰঙৰ উৎসৱ হোলি বা ফাকুৱা, সকলোৱে ভাল পাওঁ আমি ৰং, নহয়নে বাৰু? আৰু সেই ৰঙৰ উৎসৱেই হৈছে হোলি। হোলি বা ফাকুৱা বহুতো তাৎপৰ্য থকা শব্দ, বহুতো তাৎপৰ্য থকা এটি উৎসৱ। আমি অসমবাসী তথা সমগ্ৰ ভাৰতবৰ্ষতে এই হোলি উৎসৱটো কিয় বাৰু মানুহে উদযাপন কৰে, আজি সেই সকলোবোৰ সামৰি লগতে আপোনালোকক নিশ্চয়কৈ জনাম এই বৰ্ষত হোলি বা ফাকুৱা কোনদিনাখন হ'ব আৰু কোনদিনাখন বাৰু এই হোলি পতা হয়, তাৰ তাৎপৰ্য কি, লগতে তাৰ লগত জড়িত হৈ থাকিব বহুতো পৌৰাণিক আখ্যান, যিবিলাক হয়তো আপুনি কেতিয়াও শুনাও নাই। এন্তে বলক বিলম্ব নকৰি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টি। বন্ধু বান্ধৱীসকল, ৰং, ৰং আমি সকলোৱে ভাল পাওঁ। বিভিন্ন ৰঙৰ ছবি এখন দেখিলে যেনেকৈ আমাৰ চকু থৰলকি যায়, ঠিক তেনেদৰে সুখ দুখ হাঁহি কান্দোন বিভিন্ন ৰঙেৰে ভৰা আমাৰ জীৱন। সেয়েহে বন্ধু বান্ধৱীসকল, ৰঙৰ উৎসৱ হোলীৰ প্ৰথমতে আপোনালোক আটাইকে ওলগ জনালোঁ। আপোনালোকৰ জীৱনো সুখময় আৰু ৰঙীন হওক। ফাকুৱা, ফাকুৱা হৈছে ফাগুন মাহৰ পূৰ্ণিমাত হিন্দু ধৰ্মৰ লোকসকলে উদযাপন কৰা ৰঙৰ উৎসৱ। ফাকুৱাক হোলি, দৌল উৎসৱ, ফাল্গুৎসৱ, ফাগুৱা, ফাকু, মদন উৎসৱ আদি বিভিন্ন নামেৰে জনা যায়। সমগ্ৰ ভাৰতবৰ্ষতে হিন্দুসকলৰ প্ৰাচীনতম উৎসৱসমূহৰ ভিতৰত এই ফাকুৱা ফাগুন মাহৰ পূৰ্ণিমা তিথিত পালন কৰা হয়। হিন্দুসকলৰ আৰাধ্য দেৱতা শ্ৰীকৃষ্ণ বা বিষ্ণুৰ উদ্দেশ্য কৰি এই উৎসৱ পালন কৰা হয়। ধৰ্মীয় আৰু লৌকিক পৰম্পৰাৰে পালন কৰা হোলি উৎসৱৰ সৃষ্টিৰ সৈতে বহুতো পৌৰাণিক আখ্যান জড়িত হৈ আছে। তাৰ আগতেই মই কৈ থ'ব বিচাৰিছোঁ, যিহেতু পূৰ্ণিমা তিথি অৰ্থাৎ ফাগুনৰ পূৰ্ণিমাত হয় হোলি উৎসৱ, সেয়েহে 2024 বৰ্ষত ফাকু উৎসৱ হ'বলৈ আছে 25 মাৰ্চ সোমবাৰে। 24 মাৰ্চ দেওবাৰে এই তিথি আৰম্ভ হ'ব, পূৰ্ণিমা তিথি। কিন্তু এই হোলি পূৰ্ণিমা আৰু হোলি উৎসৱটি উদযাপন কৰা হ'ব 25 মাৰ্চ সোমবাৰে। এতিয়া মই আপোনালোকক ক'বলৈ ওলাইছোঁ কেইটামান পৌৰাণিক আখ্যান, হোলিৰ লগত জড়িত খুবেই জনপ্ৰিয় এই দুটি আখ্যান। পৌৰাণিক আখ্যানত এই হোলি বা ফাকুৱাৰ দিনটো কাম দহনৰ দিন বুলি উল্লেখ কৰিছে। আখ্যান অনুসৰি এসময়ত গিৰিৰাজ, হিমালয়ৰ কন্যা পাৰ্বতীয়ে আদিদেৱ মহাদেৱক স্বামীৰূপে পাবলৈ কঠোৰ ব্ৰতত ব্ৰতী হৈছিল। কিন্তু মহাপ্ৰভু স্বয়ং যেতিয়া তপস্যাত বিলীন হৈ আছিল, তেওঁৰ সৈতে দেৱী পাৰ্বতীৰ বিবাহ কাৰ্য সম্পন্ন কৰি দিয়াৰ অন্য উপায় নেদেখি দেৱতাসকলে কামদেৱক কাম বান নিক্ষেপ কৰিবলৈ অনুগ্ৰহ কৰিছিল। মহাদেৱৰ তপ ভংগ হোৱাত তেওঁৰ প্ৰথম ক্ৰোধ দৃষ্টি কামদেৱৰ ওপৰত পৰিছিল আৰু তেওঁৰ ত্ৰিনয়নৰ জুইত কামদেৱ ভস্মীভূত হৈ গৈছিল। কাম দহনৰ এই আখ্যানে মূলতঃ সাংসাৰিক লোভ, মোহ, কাম, ক্ৰোধ ত্যাগৰে প্ৰতিনিধিত্ব কৰে। অৰ্থাৎ এই হোলি বা ফাকুৱাত আমি আমাৰ এইসমূহ দোষ ত্যাগ কৰি চলিবলৈ চেষ্টা কৰিব লাগে। আন এক আখ্যান অনুসৰি হিৰণ্যকশিপুৱে তেওঁৰ পুত্ৰ প্ৰহ্লাদক মাৰিবলৈ ভগ্নী হোলিকাক নিৰ্দেশ দিছিল। হোলিকাই নিজৰ শৰীৰৰ জুইৰে প্ৰহ্লাদক ভস্মীভূত কৰিবলৈ গৈ নিজে নিঃশেষ হৈ গৈছিল। হোলিকাই মৃত্যুক্ষণত নিজৰ ভুল বুজিব পাৰি প্ৰহ্লাদৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছিল আৰু তেতিয়া প্ৰহ্লাদে বৰ দিছিলে যে মৃত্যুৰ পিছত বছৰত অন্ততঃ এদিন মানুহে হোলিকাক স্মৰণ কৰিব। এই হোলিকাৰ পৰাই হোলি শব্দৰ সৃষ্টি হৈছে বুলি ক'ব পাৰি। সেয়েহে বিভিন্ন ঠাইত ফাকুৱাৰ আগদিনা অপশক্তি হোলিকাক দাহ কৰা হয়। বন্ধু বান্ধৱীসকল, এই হোলীৰ লগত জড়িত এই দুটা আছিলে পৌৰাণিক আখ্যান। হোলীয়ে মানুহৰ মনৰ মাজৰ দূৰত্ববোৰ নাশ কৰি মানুহৰ মাজত মিলাপ্ৰীতিৰ বান্ধোন গঢ়ি উঠে। হোলি বা ফাকুৱা এনে এটি উৎসৱ যি আমাৰ মানুহৰ আৰু সমাজৰ মাজত ভাতৃত্ববোধ বজাই ৰাখিব পাৰে। আমাৰ মানুহবোৰৰ মাজত নাইকিয়া হ'বলৈ ধৰা মৰম, চেনেহ, শ্ৰদ্ধা, ভক্তিবোৰ আকৌ সজীৱ কৰি তোলাৰ স্বাৰ্থত এনেকুৱা উৎসৱৰ খুবেই প্ৰয়োজন। বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅ'টিত মই এইখিনিকৈ সামৰিম। আকৌ এটি ফাকুৱা সংক্ৰান্তত ভিডিঅ'লৈ নিশ্চয়কৈ আহিম, য'ত মই অসমৰ বিশেষকৈ বৰপেটাৰ কীৰ্তনঘৰত যি
দৌল উৎসব হয় সেই বিষয়ে সম্পূৰ্ণ বিৱৰণী দাঙি ধৰিম। তেন্তে অপেক্ষা কৰক পৰৱৰ্তী ভিডিঅ'লৈ। আজিলৈকে মাকি সুবিধাই। ভিডিঅ'টি নিশ্চয়কৈ লাইক আৰু শ্বেয়াৰ কৰি চেনেলটি ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। সদৌ শেষত নিশ্চয়কৈ লিখিব হেপী হোলী টু অল। থেংক ইউ।